খুব দিন দুপৰতে সুৰৰ হাত সাফাইৰ চেষ্টা লকডাউনৰ কালত বিপৰ্যস্ত হৈ সুৰি কাৰ্যত নামিল প্ৰথমবাৰৰ বাবে এইজন তেজপুৰ তিনিমাইল ছটাই চাপৰিৰ লোক কারামি হুসেন নামৰ এই সুৰটোৱে তেজপুৰ জয়মতী পথাৰ থকা তেজপুৰ পৌৰসভাৰ ষ্ট'ৰ য়াৰ্ডত গাড়ীৰ বেটাৰী আৰু অন্যান্য সামগ্ৰী চুৰি কৰি নিবলৈ চেষ্টা কৰোঁতে পৌৰসভাৰ গাড়ী চালকে হাতে লুটে ধৰি উত্তম মাধ্যম সোধায় প্ৰথমবাৰৰ বাবেহে হেনো চুৰি কাৰ্যত নামিছিল কাৱাৰী এটাত কাম কৰিছিল তেওঁ লকডাউনৰ বাবে কাৱাৰী বন্ধ কাম কাজ নাই সেইবাবে এইবাৰ চুৰি কাৰ্যত নামিল তেওঁ চুৰটোক এইদৰে জেচিপিত বান্ধি থলে ৰাইজে পিছত আৰক্ষীয়ে চুৰটোক উদ্ধাৰ কৰি লৈ যায় আজি প্ৰথম আহিয়ে ফচিলি কি চুৰ কৰিছিলি হা বেটি ক'ত পৰি আছিলে আগতে চুৰ কৰি আছ বোলে এনেকে আজি প্ৰথম আহিয়ে ফচিলি আমাৰ আজি এসপ্তাহ দহ দিনমান আগতে গাড়ীৰ পৰা বেটাৰী হেৰাইছে দহ পোন্ধৰটামান বেটাৰী হেৰাইছে আমাৰ চুৰ কোনে নিয়ে কি কথা আমি ধৰিব পৰা নাই আজি তেনে ফটাকি কি হ'ল মই গাড়ীখন সোমাই থৈ পেলাই ওলাই যাওঁতে দেখিলোঁ সি তাৰমানে বস্তাত ভিতৰত ভৰাই পেলাই কাণ্ডত কৰি লৈ পেলাই ওলাই গৈ আছে তাৰপিছত তেওঁক মই মাতি আছোঁ পিছৰ পৰা কি ৰচোন ধৰ কিনিছোঁ কিনিছোঁ তাৰপিছত সি ইয়াত নৰখিলে ভিতৰত ওলাই পেলাই বাহিৰত গুচি গ'ল পল ধান্দা কৰিছে তাৰপিছত বাহিৰত গৈ মই তাক ধৰিলোঁ ধৰা পেলাই ক'লোঁ যে বস্তাত কি আছে সি কৈছে নাই মই কিবা প্লাষ্টিক বটল বুটলি আনিছোঁ বুলি কৈছোঁ তাৰপিছত ডালচোন মই ক'লোঁ তাক ঢালিব দিলোঁ সি যেন নাঢালে ঢালাৰ পিছত কৈছে যে নাই হেৰি মই লোৱা চোৱা কিবা আনিছোঁ বুটলি পেলাই কৈছোঁ তাৰপিছত লোৱা আনিছোঁ পিছত ঢালচোন তথাপি মই বিশ্বাস হোৱা নাই কি বস্তু আছে আমাৰ ভাল বস্তু দিব পাৰে লোৱা হ'লেও তাৰপিছত তাক ক'লোঁ যে ঢালচোন বস্তুটো সি নাঢালে সেইটোও খাই মোক ভাল দুটো ধৰি পেলাই মই তাক বস্তাটো ঢালালোঁ সেইটো বেটাৰ দিয়া দীপু বৰা ৰিপৰ্ট অগ্নিগড় নিউজ